পিএম কিষাণ সন্মান নিধি আঁচনিখনৰ 13 নম্বৰ ইনষ্টলমেণ্টটো কোন তাৰিখে দিব আপোনালোকক সকলোখিনি জনাবলৈ বিচাৰিছোঁ এইটো ভিডিঅ'টোৰ মাধ্যমেৰে। তো গতিকে আপোনালোকে যদি জানিবলৈ বিচাৰি আছে যে পিএম কিষাণ সন্মান নিধি আঁচনিখনৰ 13 নম্বৰ ইনষ্টলমেণ্টটো কোন তাৰিখে দিব আৰু কিমান টকা দিব আপোনালোকে সকলোখিনি জানিব পাৰিব এইটো ভিডিঅ'টোৰ মাধ্যমেৰে। আৰু লগতে পিএম কিষাণ যদি আপোনালোকৰ নাম আছে আপোনালোকৰ নামটো কাট খাই যাব পাৰে যদিহে আপোনালোকে এইটো কাম নকৰে আৰু কি কাম কৰিব লাগিব আপোনালোকক সকলোখিনি এইটো ভিডিঅ'ত জনাবলৈ গৈ আছোঁ। তো আহক আমি বেছি দেৰি পলম নকৰি কৰোঁ ভিডিঅ'টো আৰম্ভ। তো আপোনালোকে জানে যে যদিহে আপোনালোকে ই কে ৱাই চি কৰা নাই বা যদি আপোনালোকে 7 নম্বৰ 8 নম্বৰ আৰু যদি আপোনালোকে 7 নম্বৰ 8 নম্বৰ আৰু 9 নম্বৰ ইনষ্টলমেণ্টটো পাইছিলে আৰু তাৰ পিছৰ পৰা যদি আপোনালোকে ইনষ্টলমেণ্টটো পোৱা নাই তেতিয়াহ'লে আপোনালোকে কৰিব লাগিব ই কে ৱাই চি আবেদন, মানে ই কে ৱাই চি কৰিব লাগিব। আৰু ই কে ৱাই চি যদি কৰাৰ পিছতো যদি আপোনালোকৰ পইচাটো সোমোৱা নাই তেতিয়াহ'লে আপোনালোকে যাব লাগিব এগ্ৰিকালচাৰ অফিচ, তাত আপোনালোকে নিজৰ নিজৰ যোনবিলাক পাৰ্চনেল ডকুমেণ্ট হয় সেই ডকুমেণ্টবিলাক দি পেলাই আপোনালোকে ভেৰিফাই কৰিব লাগিব, তাৰপিছতে আপোনালোকে পাবলগীয়া কিস্তিবিলাক পাব। আৰু এতিয়া কথাটো হ'ল যে আপোনালোকৰ 12 নম্বৰ ইনষ্টলমেণ্ট পোৱাৰ পিছতো যদি আপোনালোকে 13 নম্বৰ ইনষ্টলমেণ্টটো পাম বুলি ভাবি আছে সেইটো নাপাব পাৰে যদিহে আপোনালোকৰ ই কে ৱাই চিটো কৰা নাই। আৰু আপুনি এবাৰ চেক কৰি চাব যে আপোনালোকৰ ই কে ৱাই চিটো কৰিলে নে নাই কৰা, আপোনালোকে এবাৰ ভালকৈ চেক কৰি চাব লাগিব, ঠিক আছে। আৰু যদি আপোনালোকে কৰা নাই আপোনালোকে 13 নম্বৰ ইনষ্টলমেণ্টটো নাপায় কাৰণ এতিয়া বহুমান ফেক হিতাধিকাৰীয়ে পইচা পাই আছে, গতিকে আপোনালোকে ই কে ৱাই চিটো কৰি লওক অতি সোনকালে, ঠিক আছে। এতিয়া মই ক'বলৈ আহিছোঁ যে আপোনালোকে 13 নম্বৰ ইনষ্টলমেণ্টটো কোন তাৰিখে পাব। চাওক বন্ধুসকল, 13 নম্বৰ ইনষ্টলমেণ্টটো আপোনালোকৰ 23 চনৰ ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহৰ ভিতৰত আপোনালোকে 13 নম্বৰ ইনষ্টলমেণ্টটো পাই যাব। আপোনালোকে জানে যে 17 তাৰিখে 12 নম্বৰ ইনষ্টলমেণ্টটো দিয়া হৈছিলে আৰু 13 নম্বৰ ইনষ্টলমেণ্টটো পাব ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহৰ ভিতৰত 2023 চনত। গতিকে আপোনালোকে জানিবলৈ পাই কেনেকুৱা পালে, লগতে আপোনালোকে ই কে ৱাই চিটো সোনকালে কৰি ল'ব। তো লগ পাম আকৌ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ এৰিলোঁ।